হয় চাৰিদুৱাৰ থানাৰ অন্তৰ্গত চাৰি নম্বৰ বগীজুলীত কালি এক ঘটনা সংঘটিত হৈছিলে আৰু এজন বৃদ্ধা তেখেতৰ নাম প্ৰসাদ বৰ্মন বৰ্মন নামৰ এই লোকজনৰ যি দোকান সেই দোকানত কিন্তু যোৱাকালি গাঞ্জা পোৱা গৈছিলে প্ৰায় এক কেজি ছয়শ আশী গ্ৰাম গাঞ্জা পোৱা গৈছিলে আৰু গাঞ্জা পোৱাৰ পিছত স্থানীয় ৰাইজে তেখেতক কিন্তু আৰক্ষীক চমজাই দিছিলে প্ৰকৃতাৰ্থে কালি ঘটনাটো কি সংঘৰণে সংঘটিত হৈছিল এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম মোৰ প্ৰথমে কেমেৰা পাৰ্চনে সেই দোকানখন দেখুৱাই লৈছে এইখনে সেইখন দোকান যিখন দোকানত কালি দোকানৰ ভিতৰৰ পৰা এই যি স্থানীয় ৰাইজ এই ৰাইজে কিন্তু এক কেজি ছয়শ আশী গ্ৰাম যি গাঞ্জা সেই গাঞ্জা তেখেতসকলে এই দোকানখনৰ ভিতৰৰ পৰা উদ্ধাৰ কৰিছিলে উদ্ধাৰ কৰাৰ পিছতে এই ৰাইজে এই লোকজনক কিন্তু মাৰধৰ কৰিছিলে যদিও কিছু সংখ্যক মাৰধৰ কৰাৰ পিছত তেখেতক কিন্তু আৰক্ষীক চমজাই দিছিলে প্ৰকৃতাৰ্থে ঘটনাটো কি হৈছিলে কেনেধৰণে সংঘটিত হৈছে ৰাইজ আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় দাদা কি ক'ব কালিৰ যিটো ঘটনা সেই ঘটনাটো কি হৈছিলে কালিৰ বিষয় মানে আৰক্ষী আমি প্ৰথমতে খবৰ কৰিছোঁ তাৰপিছত দুই এজনে মানে তাকে অলপ দুহেজাৰমান দিছে বাৰু দিয়াটো নিদিয়া নহয় দিছে তাৰপিছত আৰক্ষীক জনাই কিনে সিহঁতে নিজে হাতেও আহিলে তাৰপিছত দোকানটো প্ৰথমতে বন্ধ আছিলে তাৰপিছত মালিকটো মাতি আনি কিনে সিও নিজে দোকানটো খুলিছে খোলাৰ লগে লগে ৰাইজে আহি কিনে দোকানটো চালে চিকিং কৰি কিনে পাইছে গঞ্জাটো গাঞ্জা পোৱাৰ পিছত ৰাইজে দুই এটামান দিলে বাৰু ধৰক কোবাইছে বাৰু হাতে দিয়ে কোবোৱা হৈছে তাৰপিছত থানাত আৰক্ষী আহিলে আমাৰ চাইডৰ পৰা চাইডৰ পৰা আহি কিনে সিহঁতে সম্পূৰ্ণ চালে আকৌ ছিগিংতে আৰু সৰু সৰু অলপ কাগজত টকলা পাইছে আৰু তাৰপিছত আমি ৰাইজে তাক ডাইৰেক্ট চমজাই দিয়া হৈছে আৰক্ষীক ঘটনাটো সিটিও ৰেহিল আছিল আৰু ইয়াৰ পূৰ্বেও তেখেতে ইয়াত গাঞ্জা বিক্ৰী কৰিছিল একচুৱেলি আমাৰ ল'ৰাবিলাকতো ইয়াৰ পৰাই পাব কাৰণে কৈছে যেতিয়া ৰাইজে ধৰা খাইছে পোৱালিকেইটা ধৰাখনতে মানে পোৱালিকেইটা নাম লৈছে প্ৰসাদ বৰ্মনৰ পৰা তেন্তে ডাইৰেক্ট কোৱাৰ কাৰণে আমাৰ ৰাইজে আহি কিনে স্থানীয় ৰাইজে আহি কিনে তাক ধৰিলে আৰু ধৰাৰ পিছত সেইটো ঘটনাটো পাই গ'ল ৰিয়েল সেইটো ঘটনাটো ৰিয়েল আৰু আগতে ৱাৰ্ণিঙো দিয়া আছিলে কিন্তু তাৰ স্বত্তেও সি মনে মনে বিক্ৰী কৰিছে আমি চেণ্টাৰৰ ইমান গম নাপাইছিলে লাষ্টতহে গম পাইছিলোঁ কথাটো ইমানেই আছিলে ছাৰ ইয়াত মৰেল পুলিচৰ কিবা ঘটনা তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে নেকি সেই বিষয়টো ইমানলৈকে হোৱা নাই এক্সোৱেলি সেইটো ফল দিয়া হৈছে অলপ কিন্তু এনেকাতো কৰিব নালাগিছিলে আমি ৰিয়েল পাইছোঁ যেতিয়া ৰিয়েলেই দিছোঁ আমাৰ হাতত একো নাথাকে সিহঁতৰ আঢ়ৈ হাতত চব চম যায় দিয়া হৈছে সেইটো ঘটনাটো ৰিয়েল আৰু ইয়াৰ মানে যুৱ প্ৰজন্ম ইয়াৰ পৰাই ভাং কিনিছিলে আৰু তেখেতসকলে ইয়াৰ ভাং কিনি কিনে খোৱা আৰম্ভ কৰিছে যুৱক প্ৰজন্মৰ ওপৰত ইয়াৰ প্ৰভাৱ পৰিছিলে তাৰমানে যাৰ কাৰণে এই ঘটনাটো খাওঁ নেকি কথাটো হয় বহুত প্ৰভাৱ পৰিছে ল'ৰা ছোৱালী পঢ়াবিলাকৰ অলপ ধ্যানটো অলপ আঁতৰাই গৈছে ইমান বয়সস্থও মানুহ নহয় ইহঁতে যোনে ব্যৱহাৰ কৰিছে খুব বেছি ক্লাছ নাইন টেন এইগিলা পঢ়া পোৱালিবিলাকহে লৈ যায় থাকে আৰু এইবিলাক বস্তুটো কিন্তু বেছি বয়সস্থ মানুহবিলাকে কৰা নাই সেইটো কথাটো সেইটো কাৰণে অলপ বেয়া লাগিছে আৰু যদি উঠি অহা পোৱালিবিলাক যদি সেইটো কামটো ব্যৱহাৰ কৰে আৰু সি অলপ বয়সস্থ মানুহ সি অলপ বুজিব লাগিছিলে এইগিলা বিষয় মানে সি বিক্ৰী কৰিব নালাগিছিলে সেইটো কাৰণে আমি অলপ দুখ লাগিছে আৰু নিজ নৰ্থ ইষ্টকে যোৱাকালি যিটো প্ৰকৃত কাহিনীটো হৈ গৈছে গতিকে আমাৰ চেণ্ট্ৰেল কমিটীৰো কিছুমান অলপ আগতে কৈ গ'ল আমাৰ চেক্ৰেটেৰীয়ে গতিকে সি আমাৰ চেণ্ট্ৰেল কমিটীৰ ছেক্ৰেটেৰী হয় সি সিহঁতে মিলি আৰু লগতে আগতে ৱৰ্ণিং দিয়া আছিলে বুলি কৈছে মই ইমান নাজানো কিন্তু ৱৰ্ণিং দিছে বোলে গতিকে তথাপিও সি এনেকুৱাই আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকক মানে এইটো ভাংটো বেচাটো হয় গতিকে যোৱাকালি প্ৰকৃততে সঠিকতে মানে ৰিয়েল হাতে লোতে পৰিলে গতিকে আগত সেনেকুৱা ধৰা পৰা নাছিলে তাৰ কাৰণে প্ৰুফ দিব পৰা নাছিলে গতিকে যোৱাকালি সঠিকতে পাই গ'ল মানে বস্তুটো লগে লগে আহি ধৰা পৰি আৰু লগতে পুলিচকো চঞ্জাই দিয়া হৈছে বস্তুটো গতিকে তাত যদি দিয়াটো যদি মৰেল পুলিচ বুলি কয় সেইটো বৰ দুখৰ বিষয় নহয় জানো গতিকে আমাৰ ৰাইজে যদি সচেতন ৰাইজে যদি এই বস্তুকেইটা ধৰিকিনি যদি দিয়াত পুলিচক চঞ্জাই দিয়াত তাতো যদি মৰেল পুলিচ হয় তেন্তে সমাজে কেনেকৈ সতৰ্ক কৰিব তাত বাৰু অলপ ল'ৰা ছোৱালী বৰবাদ হৈছে তাৰ বিষয়লৈ দুই এষাৰ যদি কোনোবাই দুই এথফৰ মাৰিছে তাতো যদি সেইটোতো হৈ যায় আৰু ইমান ৰাইজৰ ভিতৰতো খঙত কোনোবা এটা হেৰি হৈ গ'ল গতিকে সেইটোৱে কোনোবা এটা নিউজ এনেকুৱা বজাইছে বুলি শুনিছোঁ কিন্তু সেনেকুৱা হ'ব নালাগে প্ৰকৃততে নিউজটো কালেক্ট কৰিব লাগে জেনুৱেন হয়নে নহয় এটা নিউজ চেনেল হয় সমাজৰ উন্নতি ডেভেলপ আনডেভলপ এইটো দিয়াৰ বিষয়লৈ চেনেল খোলা হয় গতিকে যদি ভুৱা প্ৰচাৰ কৰিলে সেইটো বৰ দুৰ্ভাগ্যজনক গতিকে মই সেইটোৱে ধিকাৰ দিছোঁ যিটো চেনেলে এইটো বজাইছে সিহঁতে ইয়াত সঠিকত জেনুৱেন নিউজটো কালেক্ট কৰিব লাগে তাৰপিছতহে বজাব লাগে তো ইয়াত আমাৰ ৰাইজে সুধিলে গম পাই যাব হয় নে নহয় কথাটো গতিকে মই সেইটোৱে জনালোঁ আপোনাক যে যিটো কাহিনীটো হয় প্ৰকৃততে সত্য হয় মই পুনৰ কৈছোঁ একচুৱেলি এইজন যিজন প্ৰসাদ বৰ্মন এই প্ৰসাদ বৰ্মনক ইয়াৰ পূৰ্বেও কিন্তু ৰাইজে তেখেতৰ দোকানত ভাং বিক্ৰী কৰা হৈছিল গত্য গম পোৱাৰ পিছত তেখেতক এই যি ভাঙৰ ব্যৱসায় বন্ধ কৰিবলৈ দুই তিনিবাৰকৈ তেখেতক শকিনো দিয়া হৈছিল তাৰপিছতো তেখেতে কিন্তু ইয়াত ভাঙৰ ব্যৱসায় চলাই আহিছিল আৰু যোৱাকালি যেতিয়া এই যি প্ৰসাদ বৰ্মন প্ৰসাদ বৰ্মনৰ যি দোকান এই দোকানৰ ভিতৰত প্ৰায় এক কেজি ছয়শ আশী গ্ৰামকৈ ভাং উদ্ধাৰ কৰিছিল ৰাইজে আৰু তাৰপিছত আৰক্ষী আহিছিল আৰক্ষীয়েও কিন্তু এই দোকানৰ ভিতৰৰ পৰাই ভাং জব্দ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে এই যিজন ব্যৱসায়ী ভাং ব্যৱসায়ী তেখেতক কিন্তু আৰক্ষীক চমজাই দিয়া হৈছিল